Hey guys, good morning. কি খবৰ ভাল আছে না সকলোৱে আকৌ নতুন এটা ভিডিঅ'ৰ সৈতে ফ্ৰেণ্ডছ মোৰ ব্ৰইলাৰ পোৱালিবিলাক আজি 5 দিন হ'ল পোৱালি কেইটাৰ এজ আজি 5 দিন চলি আছে এইটো এটা পানীৰ লগত এটা ভিটামিন দিছো এইটো ভিটামিন খালে ঠেঙৰ ভৰিৰ প্ৰব্লেমটো নহব ভৰিৰ বেমাৰটো নহব আৰু দুপৰীয়া এটা মেডিসিন খুৱাই আছো এইটো অলপ